Hello friends, welcome. আজি মই এটা বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছো। ৰেচিপিটো কাৰণে ইতিমধ্যে বস্তুবিলাক যোগাৰ কৰি লৈছো। এয়া মছলা, ধনিয়া, জিৰা, পাঁচফোৰণ সকলো মিক্স কৰি লৈছো ইয়াত। এয়া পিয়াজ কাটি লৈছো। এফালে আছে ঘি প্ৰায় 6-7 চামুচ মান। ইয়াত আছে নহৰু আদা পিছা। ৰেচিপিটো হৈছে ঘি দি বনোৱা ছাগলী মাংস। ৰেচিপিটো বনাবলৈ প্ৰথমতে মই মাংসখিনি ভালদৰে ধুই ললোঁ। এতিয়া মাংসৰ লগত বাকি বস্তুবিলাক মিক্স কৰি মেৰিনেট কৰি প্ৰায় 1-1.5 ঘণ্টামান থ'ব লাগিব। এয়া পিঁয়াজ দি দিলোঁ মাংসৰ লগত, নহৰু আদা পিছা দি দিলোঁ, তাৰপৰা মছলা দি দিলোঁ মিক্স কৰি থোৱা, মছলা দি দিলোঁ পানী অকণমান দি। এতিয়া মই ইয়াত ঘি দি দিম। তাৰপৰা ঘি দিয়াৰ পিছত হালধি অলপমান দি দিম জোখৰ মতে। তাৰপৰা লগত নিমখো দি দিম নিজৰ জোখমতে। মাংসৰ লগত পিঁয়াজ, ঘি, নহৰু আদা আদি ভালদৰে মিক্স কৰি সানি ল'লোঁ। এতিয়া এনেকৈ 1-1.5 ঘণ্টামান ফ্ৰিজত থৈ দিম। তাৰপিছত লাহেকৈ বনাম আৰু। মেৰিনেট কৰা মাংস ৰেডি হৈ গৈছে। এতিয়া বনাম আৰু। গেছ জ্বলাই কেৰাহী পাতি দিলোঁ। কেৰাহী গৰম হ'লে মাংসবিলাক দি দিম, আৰু এনেকৈ কম জুইত কিছু সময় ভাজি ল'ম। মাংসৰ পৰা লাহে লাহে অলপ অলপকৈ পানী ওলাইছে আৰু মেৰিনেট কৰোঁতে এতিয়া ঘিবিলাকো লাহে লাহে গলিছে। গতিকে এনেদৰে আৰু কিছু সময় ভাজি ল'ম। A few moments later. মাংসবিলাক ভালদৰে উতলিছে আৰু ঘিৰ পৰা এটা ধুনীয়া গোন্ধ ওলাইছে। এনেকৈ আৰু সিজাই ল'ম। তাৰপৰা গৰম পানী এড কৰিম। এতিয়া মই ঢাকন লগাই দিম আৰু এনেদৰে অলপ সময় সিজিব দিম ভালকৈ। মাংসৰ পৰা পানী ওলাই শেষ হৈ গ'ল। গতিকে এতিয়া মই গেছটো অলপ হাই ফ্লেমত দি দিম আৰু এনেদৰে ঢাকন নিদিয়াকৈ কিছু সময় ভাজি ল'ম। হাই ফ্লেমত কিছু সময় ভজাৰ পিছত মাংসৰ পৰা লাহেকৈ অলপ অলপকৈ তেল ওলাইছে। এতিয়া ফ্লেমটো ল' কৰি দিম, নহ'লে লাগি ধৰিব মাংসবিলাক।
আৰু এনেকৈ আৰু অলপ সময় ভাজিম। মাংসৰ পৰা ইতিমধ্যে ভালকৈ তেল ওলাইছে, গতিকে ইয়াত মই আলু দি দিম আৰু অলপ সময় ভাজিম। মাংস ফুটিবলৈ আৰম্ভ কৰিছে, গতিকে ইয়াত অলপমান পানী দি দিম। সিজিবলৈ টাইম লাগিব, কিন্তু পানী একেবাৰে বেছিকৈ দিলে টেষ্টটো নাইকিয়া হৈ যাব। সেইকাৰণে অলপমানকৈ পানী দি সিজাই থাকিম। মাংস নমাব পৰা হৈ গ'ল। ইয়াত মই এতিয়া অলপমান কচুৰি মেথি দি দিম। ফ্লেভাৰটো আৰু ভাল লাগিব কচুৰি মেথি দিলে। তেতিয়া নমাই থৈ দিওঁ আৰু।